অনুৰাগীয়ে বিচাৰিছিলে হয় কিন্তু আচলতে সাহিত্যসভাৰ শাখা শাখাই বিচাৰিব লাগিব অনুৰাগীসকলে আচলতে ভাল পাই কাৰণে কৈছে কিন্তু সেইসকলৰ ভূতেৰে নহয় বুলি মই পিছত গম পালোঁ গোটেই প্ৰচেছটো মই আচলতে পিছতহে ভালকৈ অনুসন্ধান কৰিলোঁ আৰু মই মনোনীত কৰাৰ পিছতে মই অৱশ্যে জনাইছিলোঁ মোৰ দুটা অসুবিধা সেই দুটা অসুবিধা হৈছে মই এখন কাকত আৰু এখন সাতসৰীয়া আলোচনীখন মই দায়িত্বত আছোঁ আৰু লগতে মোৰ আধা কৰা কিছুমান কাম আছে এইটো হঠাৎ হৈছেতো গোটেই কথাটো গতিকে তেখেতসকলক কৈছিলোঁ যে আপোনালোকে মোৰ নামটো আনিছে মোৰ সাহিত্য সভাপতি মোৰ মই সন্মান আছে আৰু আপোনালোকে মোক আস্থাৰে বিচাৰিছে নামটো দিছে সেইটো কাৰণে মই আপোনালোকৰ ওচৰত কৃতজ্ঞ কিন্তু মোৰ এইকেইটা অসুবিধা সেই অসুবিধাৰ কথা মই জনাইছিলোঁ তথাপিতো তেওঁলোকে পেনেলত সেইটো ৰাখিছে সেইটো মই তাৰ কাৰণে তেওঁলোকক মই ধন্যবাদ জনাইছোঁ যিসকলে উচ্চস্তৰীয় সমিতিয়ে সেই আস্থাৰে নামটো আনিছে কিন্তু সেই অসুবিধাখিনি এইখিনিয়ে আছিলে তাৰপিছত যেতিয়া মই তথাপিতো মই যেতিয়া বিভিন্ন শাখাৰ কিছু সংখ্যকে মোলৈ ফোন কৰিলে কৰাৰ পিছত মই তেতিয়া সুধিলোঁ যে নিৰ্বাচনটো আগৰ নিচিনাকৈ হ'ব নেকি বোলে সেইটোতো হ'বই বাৰু মই বোলো এইবাৰতো এনেকুৱা ধৰণে যাব নালাগে এনেকৈ কৈছে আৰু সকলোৱে যিহেতুকে যথাযোগ্য ব্যক্তি তেওঁলোকৰ যিখিনি যি চাৰিজন নাম আছে মই দেখিছোঁ তেওঁলোকে যথেষ্ট যোগ্য ব্যক্তি কৈছে এইবাৰ হয়তো সেইটো আহিব নালাগে বুলি মই জানিছিলোঁ বোলে নহয় আপোনাৰ শাখাত আপুনি ঘৰতে বহি থাকিলে জানো ভোট পাব এই কথাটো যেতিয়া ক'লে ক'লত মই ভাবিলোঁ এইটো আচলতে মোৰ দ্বাৰা অঁ বিচাৰিব লাগিব গতিকে মই ভাবিলোঁ যে এইটো মোৰ কাৰণে সম্ভৱ নহ'ব অঁ নাই হয় হয় অঁ শোভণীয় নহয় আৰু মই ভাবিলোঁ মই সেইটো নহয় এইটো যিসকলে পাৰিব বা আগতেও সেইটো এটা পৰম্পৰা চলি আহিছে সেইটো কোনেও সেইটো বোধহয় নাকচ কৰা নাছিলে সেইকাৰণে চলি আহিছে সেইটো আৰু সেইটো যদি কেতিয়াবালৈ সংশোধন হয় মই ভাবোঁ অতি ভাল কাম হ'ব কাৰণ আমাৰ আমি ভাবোঁ যে শিল্পী সাহিত্যিক সেইসকল সদায় এই যিটো ৰাজনীতিৰ যিটো প্ৰক্ৰিয়া তাৰ সদায় একে হ'ব নালাগে ইয়াত এটা মান মৰ্যদাৰ কথা থাকে গতিকে ক'ৰবাত পৃথক এটা হ'বই লাগিব আৰু সেইটো কাৰণে মই ভাবিলোঁ মই চাগে উপযুক্ত নহ'ম এইটো ক্ষেত্ৰত মই আটাইকেইজনেই যোগ্য বুলি কৈছোঁ সেইকাৰণেই কৈছোঁ যে মই তেওঁলোকক কেতিয়াও মই যেনেকৈ মই হাৰিবলৈ নোখো নিবিচাৰিম তেওঁলোকেও হাৰিলে মোৰ বেয়া লাগিব মই তেওঁলোকৰ লগত প্ৰতিদ্বন্দ্বিতা কৰি কাৰোবাক ঘৰুৱাম সাহিত্যিকৰ মাজত এনেকৈ হৰা জিকা এইটো একেবাৰে অশুভনীয় অঁ আৰু যি যিহেতুকে আটাইকেইজনে যোগ্য ব্যক্তি তেওঁলোক জ্যেষ্ঠজন মোৰ পূৰ্যজন এইটো অশুভ প্ৰতিযোগিতা আৰু মোৰ তাতে নিজৰ মোৰ দেখিছোঁ মই মোৰ এজন শিক্ষাগুৰুও আছে তাত মই শিক্ষাগুৰুৰ লগতো প্ৰতিযোগিতা কৰিমগৈ গতিকে মোৰ এনেকুৱা ধৰণৰ কিছুমান ভাৱ আহিলে আৰু ভাব অহাৰ কাৰণে মই ভাবিলোঁ মই এই প্ৰক্ৰিয়াটোলৈ মই নাযাওঁ সেইটো এইটো মই ভাবিলোঁ মই বিতৰ্কত থাকিব নোখোজোঁ আৰু বিতৰ্কত থাকিবলৈ বিতৰ্ক হ'ব পাৰে কোনোবাই যদি কিবা মই ভুল কৰিছোঁ তাৰ কাৰণে সমালোচনা কৰিব পাৰে সেইটো ডাঙৰ কথা নহয় কিন্তু মই ভাবিছোঁ মই যিটো কাম নোৱাৰোঁ সেই নোৱাৰা কামটোত মই গৈ মই আচলতে মোৰ নিজৰ বিবেকৰ বিৰুদ্ধে যাম হয় হয় কিন্তু হয় হয় কিন্তু সেইটো ভংগ কৰিহে পিছৰখন পিছৰখন হৈছে পিছৰখনৰ বিতৰ্ক হোৱাৰ পিছত সেইটো ভংগ হ'ল আৰু মই ভাবোঁ এই ভংগ হোৱাৰ কাৰণে যিকেইজন ব্যক্তি আহিলে সেইকেইজন যোগ্য ব্যক্তি আৰু তেখেতসকলক সন্মান কৰিয়ে কৈছোঁ যে সেইকাৰণে মোৰ চিঠিখনত লিখিছোঁ যে পাৰিলে আপোনালোকে নিৰ্বাচনৰ আওতেলৈ ননাকৈ এইকেইজনৰ ভিতৰতে এজনক মানে আপুনি আপোনালোকে নিৰ্বাচন কৰক মই সেইটো চিঠিখনত স্পষ্টকৈ লিখিছোঁ মনোনীত কৰক মই চাগে প্ৰথমতে এইটো কাৰণেই যুঁজ দিলোঁহেঁতেন যে ছিষ্টেমটোৰ কাৰণে সেইটোৱেই হয়তো যুঁজ দিলোঁহেঁতেন হয়তো মই সেইখিনিয়ে প্ৰথম সকলোকে ক'লোহেঁতেন যে এইটো আপোনালোকে সংশোধন কৰক সংস্কাৰ লাগে সেইটো আগতে যিটো হোৱা নাই বুলি শুনিছিলোঁ মই কেতিয়াৰ পৰা এইটো আৰম্ভ হ'ল নাজানো পৰম্পৰা কিন্তু এই পৰম্পৰাটোৱে এটা অশুভ পৰম্পৰা যাৰ কাৰণে ইমান বিতৰ্ক হৈ আছে নিশ্চয় নৱপ্ৰজন্মক আনিবলৈ হ'লে নৱপ্ৰজন্মই চাগে এই প্ৰক্ৰিয়াবিলাক ভাল নাপাব গতিকে নৱপ্ৰজন্মক যদি আকৃষ্ট কৰিব খুজিছে মই সেইকাৰণে মই ভাবোঁ যে পৰৱৰ্তী যিজন যোগ্য সভাপতি আহিব তেখেতে যাতে ৰাইজৰ কথা শুনে শাখাবিলাকে তেওঁলোকে পৰিচালনা হ'বই আৰু ৰাইজৰো কথা শুনক ৰাইজে ক'ত বেয়া পাইছে আৰু এই প্ৰক্ৰিয়াবিলাকত ক'ত আত্মসমালোচনা কৰক আৰু ক'ৰবাত এইবিলাক ভুল কৰিছে নেকি যাৰ কাৰণে বাৰে বাৰে এই নিৰ্বাচন প্ৰক্ৰিয়াৰ লগে লগে বিতৰ্ক হয় যোৱাবাৰ যোৱাবাৰ আমাৰ থংচি ছাৰৰ কথাটোতে বহুত বিতৰ্ক হৈছে সেইটো গতিকে আমি এই বিতৰ্কবোৰ নিবিচাৰোঁ